কবিতাৰ শিৰোনাম সাগৰ আৰু আকাশৰ প্ৰেম। কথা সঞ্জিত দাস। আবৃত্তি মাইনা ফুকন। সাগৰ আৰু আকাশৰ প্ৰেম। সাগৰ তোমাৰ বিশালতা আকাশৰ সমান। আকাশেও তোমাৰ সৌন্দৰ্যত আত্মবিভোৰ হৈ থাকে। আকাশ যিদৰে নীলিম, ঠিক সেইদৰে তুমি নীলিম। আকাশ আৰু তোমাৰ সৌন্দৰ্য চাই প্ৰভাতী পক্ষীবোৰে প্ৰেমৰ গীত গায়। ৰাতি তৰাবিলাকে আকাশক কয় তোমাৰ কথা। তুমি যেনেকৈ আকাশৰ ফালে চাই থাকা, আকাশেও তোমাৰ ফালে চাই থাকে। আৰু মাজে মাজে ৰাতজোনাকী পৰুৱাবোৰে আহি তোমাক আমনি কৰে। তুমি আকাশক বহুত ভাল পোৱা, আকাশেও তোমাক বহুত ভাল পায়। মলয়া বতাহজাকেও পাৰি থৈ যায় তোমালোকৰ জীৱন নামৰ চোতালখনক। ভালপোৱাৰ এখন দলিচা, সেই দলিচাত নিয়ৰৰ টোপালবোৰে আহি মালা গুঠে।